পুত্ৰৰ সম্পত্তিৰ বাবে প্ৰবীণ অভিনেত্ৰীক হত্যা কৰা ঘটনাৰ পিছত শনিবাৰে মুম্বাইৰ বিনোদন জগতত যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰে। অভিনেত্ৰী বীণা কাপুৰক তেওঁৰ কনিষ্ঠ পুত্ৰ সচিন কাপুৰে বেছবল বেটেৰীৰ মূৰত আঘাত কৰি হত্যা কৰিছিল তেওঁৰ মাতৃৰ। মুম্বাই আৰক্ষীয়ে এতিয়ালৈকে হত্যাৰ সন্দৰ্ভত অভিনেত্ৰীগৰাকীৰ পুত্ৰ আৰু ঘৰুৱা সহায়ক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীৰ সূত্ৰই জানিব দিয়া অনুসৰি প্ৰবীণ অভিনেত্ৰীগৰাকীক তেওঁৰ পুত্ৰই বেছবল বেটেৰে প্ৰহাৰ কৰি হত্যা কৰিছিল। তাৰ পিছত তেওঁৰ শৰীৰটো প্লাষ্টিকৰ মোনা এখনত ভৰাই 90 কিলোমিটাৰ দূৰত এক পৰিত্যক্ত জংঘলত পেলাই দিছিল। প্ৰবীণ অভিনেতাগৰাকীৰ জ্যেষ্ঠ পুত্ৰ আমেৰিকাত বাস কৰে। তেওঁ মাতৃৰ সৈতে ফোনত যোগাযোগ কৰিব নোৱাৰাত জুহু আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিল। আৰক্ষীয়ে তেতিয়াই হত্যাৰ ঘটনাটো পোহৰলৈ আনে। বীণাৰ হত্যাকাৰী শচীনে ইতিমধ্যে আৰক্ষীৰ জিম্মাত মাকক হত্যা কৰাৰ কথা স্বীকাৰ কৰিছে। তেওঁ কৈছে যে তেওঁ 12 কোটি টকাৰ মাটিৰ বাবে মাকৰ সৈতে তৰ্কত লিপ্ত হৈ আছিল। সেই সময়তে তেওঁ সংগত মাকক প্ৰহাৰ কৰি হত্যা কৰিছিল। ব্যুৰো ৰিপৰ্ট, আৰা নিউজ।